নমস্কাৰ, আপোনালোক সকলোকে পোহৰ এডুকেশ্যন পইণ্টলৈ স্বাগতম জনাইছোঁ। আজি নতুনকৈ এটা ছিৰিজ আৰম্ভ কৰিছোঁ আছাম জিকেৰ, সেইবাবে ভিডিঅ'টো শেষলৈ চাব আৰু কমেণ্টযোগে এনচাৰবোৰ দিবলৈ চেষ্টা কৰি যাব। আপোনালোকক যদি কুৱেশ্যনবিলাক PDF আকাৰে লাগে তেনেহ'লে আমাৰ ডেছক্ৰিপশ্যনত টেলিগ্ৰামৰ লিংকো দিয়া আছে, তালৈ গৈও জইন কৰি ল'ব পাৰিব। আজি প্ৰথম কুৱেশ্যনটো হৈছে হুইচ ডে ইজ অবজাৰ্ভ এজ ৰাইন' ডে ইন আছাম, কোনটো দিন অসমৰ গড় দিৱস হিচাপে পালন কৰা হয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন্সি 22 ছেপ্টেম্বৰ, 22 ছেপ্টেম্বৰ দিনটো অসমৰ গড় দিৱস হিচাপে পালন কৰা হয়। নেক্সট কুৱেশ্যন, ইন হুইচ ডিষ্ট্ৰিক্ট শ্ৰী সূৰ্য পাহাৰ ইজ লোকেটেড, শ্ৰী সূৰ্য পাহাৰ কোনখন জিলাত অৱস্থিত। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন বি গোৱালপাৰা, শ্ৰী সূৰ্য পাহাৰ গোৱালপাৰা জিলাত অৱস্থিত। নেক্সট কুৱেশ্যন, হুইচ ওৱান ইজ দ্য হায়েষ্ট মাউণ্টেইন ৰেঞ্জ ইন আছাম, কোনটো অসমৰ সৰ্বোচ্চ পৰ্বতমালা। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন চি বৰাইল ৰেঞ্জ, বৰাইল পৰ্বতমালা হৈছে অসমৰ সৰ্বোচ্চ পৰ্বতমালা। নেক্সট কুৱেশ্যন, সতী সাধিনী ৱাজ এ কুইন অফ হুইচ ডাইনেষ্টি, সতী সাধিনী কোন বংশৰ ৰাণী আছিল। আপোনালোকে কমেণ্টযোগে এনচাৰবোৰ দিবলৈ চেষ্টা কৰি যাব। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন চি চুতীয়া। আৰু লগতে জানি থোৱাটো দৰকাৰী যে সতী সাধিনী আছিল চুতীয়া বংশৰ এগৰাকী কিংবদন্তী ৰাণী, ধীৰনাৰায়ণ নামেৰেও পৰিচিত ৰজা ধৰ্মধ্বজ পালাৰ কন্যা। শদিয়াত জন্মগ্ৰহণ কৰা তেখেতে নৃত্যপালৰ সৈতে বিবাহপাশত আৰম্ভ হৈছিল। নেক্সট কুৱেশ্যন, হুইচ ষ্টেট ইজ নট কভাৰ্ড আণ্ডাৰ দ্য জুৰিডিকশ্যন অফ গুৱাহাটী হাইকোৰ্ট, কোনখন ৰাজ্য গুৱাহাটী উচ্চ ন্যায়ালয়ৰ অধিকাৰ ক্ষেত্ৰৰ অন্তৰ্ভুক্ত নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন ডি ত্ৰিপুৰা। ত্ৰিপুৰাৰ কেপিটেল হৈছে আগৰতলা আৰু বৰ্তমান চিফ মিনিষ্টাৰ হৈছে মানিক সাহা। নেক্সট কুৱেশ্যন, দ্য আছাম মেডিকেল কলেজ ৱাজ ফৰ্মাৰলি নোন এজ, অসম চিকিৎসা মহাবিদ্যালয়খন পূৰ্বতে কি নামেৰে পৰিচিত আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন এ বেৰি হুইচ মেডিকেল স্কুল। অসম চিকিৎসা মহাবিদ্যালয়খন ডিব্ৰুগড়ত অৱস্থিত, ক'ত অৱস্থিত বুলি সুধিব পাৰে। নেক্সট কুৱেশ্যন, হু ইজ দ্য ফাৰ্ষ্ট আছামিজ টু ক্লাইম মাউণ্ট এভাৰেষ্ট, মাউণ্ট এভাৰেষ্ট আৰোহণ কৰা প্ৰথম অসমীয়া কোন আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন বি তৰুণ শইকীয়া। হি ৰিচ ইটছ সামিট অন 18 মে 2013। নেক্সট কুৱেশ্যন, বাই এৰিয়া ৱাইজ আছাম ইজ দ্য ডেছ বিগেষ্ট ষ্টেট ইন ইণ্ডিয়া, এলেকা ভিত্তিক অসম ভাৰতৰ ডেছ বৃহত্তম ৰাজ্য। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন ডি 16। দ্য লাৰ্জেষ্ট ষ্টেট ইন টাৰ্ম অফ এৰিয়া ইজ ৰাজস্থান, ৰাজস্থান হৈছে এলেকা ভিত্তিক আটাইতকৈ ডাঙৰ ৰাজ্য। নেক্সট কুৱেশ্যন, আত্মানুসন্ধান ইজ এ অট'বায়'গ্ৰাফি ৰিটেন বাই, আত্মানুসন্ধান কোনে ৰচনা কৰা এখন আত্মজীৱনী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন এ হোমেন বৰগোহাঁই। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট টু ষ্টাৰ্ট দ্য ছিষ্টেম অফ লেণ্ড ছাৰ্ভেয়িং ইন আছাম, অসমত কোনে প্ৰথমে ভূমি জৰীপৰ ব্যৱস্থা আৰম্ভ কৰিছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন এ গদাধৰ সিংহ। নেক্সট কুৱেশ্যন, হুইচ ডিষ্ট্ৰিক্ট ৱাজ প্ৰিভিয়াছলি নোন এজ বংগামাৰা এণ্ড চাংমাই পাথাৰ, কোনখন জিলা পূৰ্বতে বাংমাৰা আৰু চাংমাই পথাৰ নামেৰে জনাজাত আছিল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন চি তিনিচুকীয়া। নেক্সট কুৱেশ্যন, হু ইজ এপইণ্টেড এজ ফাৰ্ষ্ট এভাৰ স্পৰ্টছ এম্বেচাডৰ অৱ আছাম, অসমৰ প্ৰথম ক্ৰীড়াদূত হিচাপে কোনে নিযুক্তি লাভ কৰিলে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচেন এ হিমা দাস। নেক্সট কুৱেশ্যন, হুইচ আছামিজ ৰাইটাৰ ইজ অলছ' নোন এজ উপন্যাস সম্ৰাট, কোনজন অসমীয়া সাহিত্যিকক উপন্যাস সম্ৰাট বুলিও জনা যায়।
ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ৰজনীকান্ত বৰদলৈ। নেক্সট কুৱেশ্যন, হোৱাট ইজ দ্য মিনিং অফ দ্য ৱৰ্ড আই ইন দ্য ফেষ্টিভেল নেম আলি আই লিগাং? আলি আই লিগাং উৎসৱৰ নামত আই শব্দটোৰ অৰ্থ কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ফ্ৰুইট। নেক্সট কুৱেশ্যন, দ্য বৈশাগু ফেষ্টিভেল ইজ চেলিব্ৰেটেড বাই হুইচ ইথনিক গ্ৰুপ অফ আছাম? বৈশাগু উৎসৱ অসমৰ কোনটো জনগোষ্ঠীয়ে পালন কৰে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বড়ো। নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ৱাইল্ড লাইফ চেংচুৰিজ ইজ লোকেটেড ইন ওদালগুৰি ডিষ্ট্ৰিক্ট? তলত উল্লেখ কৰা বন্যপ্ৰাণী অভয়াৰণ্যসমূহৰ ভিতৰত কোনখন ওদালগুৰি জিলাত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বৰনদী। নেক্সট কুৱেশ্যন, দ্য ৰেইন ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট ইন আছাম ইজ লোকেটেড? অসমৰ বৰ্ষাৰণ্য গৱেষণা প্ৰতিষ্ঠানটো এই সকলো স্থানৰ ভিতৰত কোনটো স্থানত অৱস্থিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি যোৰহাট। নেক্সট কুৱেশ্যন, হামৰেণ ইজ দ্য হেড কোৱাৰ্টাৰ অফ হুইচ ওৱান ডিষ্ট্ৰিক্ট? হামৰেণ কোনখন জিলাৰ মুখ্য কাৰ্যালয়? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি ৱেষ্ট কাৰ্পিয়াংলং। নেক্সট কুৱেশ্যন, দ্য নবেল অভিযাত্ৰী ৱাজ ৰিটেন বাই? অভিযাত্ৰী উপন্যাসখন ৰচনা কৰিছিল কোনে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি নিৰুপমা বৰগোহাঁই। নেক্সট কুৱেশ্যন, হুইচ আছামিজ পয়েট ইজ অলছো নন এজ ধনী কবি? কোনজন অসমীয়া কবিক ধনী কবি নামেৰেও পৰিচিত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি বিনান্দ চন্দ্ৰ বৰুৱা। আজি অন্তিমটো কুৱেশ্যন আপোনালোকে কমেণ্ট যোগে এনচাৰ দিবলৈ চেষ্টা কৰিব। হাউ মেনি স্পোক্স ডাজ দ্য হুইল এট দ্য মিডল অফ দ্য ইণ্ডিয়ান ফ্লেগ হেভ? ভাৰতীয় পতাকাৰ মাজত থকা চকাটোত কিমান স্পোক আছে? থেংক ইউ ফৰ ৱাচিং। ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।